তুমি ৰখোৱাৰ চেষ্টা কৰি চোৱা মোক, মই দেখুৱাম তোমাক ধুমুহা কি। তুমি ভাঙিব চেষ্টা কৰি চোৱা মোক, মই দেখুৱাম তোমাক শিল কি। তুমি উটুৱাই লৈ যোৱাৰ চেষ্টা কৰি চোৱা মোক, মই দেখুৱাম পাৰ কি। যেতিয়া তুমি মোক দুখ দি দি হাৰি যাবা, তেতিয়া তুমি তাতেই জিৰাব লাগিব য'ত মই ৰোৱা বিশ্বাস নামৰ গছজোপা আছে। যেতিয়া তুমি মোক উটুৱাই উটুৱাই হাৰি যাবা, তেতিয়াও তুমি মোৰ মাজতে থাকি যাবা, কাৰণ তুমি হ'ব পাৰা সাগৰ, কিন্তু সেই সাগৰৰ ময়েই পাৰ, আৰু সদায় মোৰ সীমাতে আবদ্ধ তুমি। তুমি কৰিব খোজা বদনাম মোৰ কৰা, মই দেখুৱাম সত্য কি। তুমি উঠোৱা মোৰ চৰিত্ৰত প্ৰশ্ন, মই দেখুৱাম তোমাক বিশ্বাস কি। কোনো নাই আজি মোৰ লগত, অকলে গৈ আছো কলাহলহীন পথেৰে। যিসকল স্বাৰ্থৰ কাৰণে লগত আছিল, সিহঁতে কিমান দিন আগতে হাত এৰি দিল। তুমিও মোক অকলে এৰি দিয়া, মই দেখুৱাম তোমাক অকলে কেনেকৈ ভিৰ সৃষ্টিৰ কাৰণ হ'ব পাৰি। তুমি এন্ধাৰত এৰি দিয়া মোক, মই দেখুৱাম তোমাক অচিনাকি জনাকীৰ সৈতে কিদৰে পোহৰ বিলাব পাৰি। হ'ব বাৰু অকলশৰীয়া মই, কিন্তু শক্তিহীন নহয়। হ'ব বাৰু অকলশৰীয়া মই, কিন্তু পথভ্ৰমিক নহয়। হ'ব পাৰোঁ অকলশৰীয়া মই, কিন্তু একো স্বাৰ্থ নাই। হ'ব পাৰোঁ অকলশৰীয়া মই, তথাপি লক্ষ্যৰ পথেৰে আগবাঢ়ি আছোঁ। হ'ব পাৰোঁ অকলশৰীয়া মই, কিন্তু সাহস বহুত আছে। হ'ব পাৰোঁ অকলশৰীয়া মই, কিন্তু চিন্তাধাৰা সম্পূৰ্ণ পবিত্ৰ। হ'ব পাৰোঁ অকলশৰীয়া মই, কিন্তু নিজৰ নিৰ্ণয়ৰ ওপৰত সম্পূৰ্ণ বিশ্বাস আছে। হ'ব পাৰোঁ অকলশৰীয়া মই, কিন্তু এতিয়াও গৈ আছোঁ ভৱিষ্যতলৈ আগবাঢ়ি। আৰু যদি কিবা পৰীক্ষা আছে ল'বলৈ, তেন্তে সেইবোৰো ল'বা। হে জীৱন, উত্তৰ দি যাম প্ৰত্যেকটো পৰিস্থিতিৰে। তুমি শুনি শুনি ভাগৰি পৰিবা। মোৰ ৰাস্তাত পাহাৰ সজোৱা মানুহবোৰ তোমালোকে কেতিয়াও মোক ৰখাব নোৱাৰিবি, কাৰণ আকাশ চোৱাৰ সাহস ৰখাজনে কেতিয়াও পাহাৰ দেখি ভয় নকৰে। আৰু যদি কিবা প্ৰশ্ন আছে, তেন্তে সেইবোৰো সুধিবা। কেতিয়াবা মোৰ সত্যৰ সন্মুখত তুমি হাৰি যাবই লাগিব। মাত্ৰ সময় অলপ বেছিহে লাগিব, কিন্তু হাৰিবই লাগিব তুমি। মাত্ৰ মই ঘামৰ নদীত গা ধুবহে লাগিব, মোৰ ভাগৰবোৰহে ত্যাগ কৰিব লাগিব। যদি মই বাগৰিও পৰোঁ এনেকৈ যাওঁতে যাওঁতে, তেতিয়াও কাপুৰুষ নকৈ ইতিহাসে মোক বীৰ বুলি ক'ব। মোৰ ভাৱনাবোৰক ভয় নকয় সংগ্ৰাম বুলি ক'ব। তুমিও বহুত প্ৰশ্ন কৰিছা, এতিয়া মই সেইবোৰৰ উত্তৰ দিম। কাৰোবাৰ সৈতে সঁচা সম্পৰ্ক গঢ়ি তোলাৰ সপোন কেতিয়াবাই এৰি দিছোঁ মই। কাৰোবাক বিশ্বাস কৰাৰ প্ৰতি বিশ্বাস কেতিয়াবাই হেৰুৱাইছোঁ মই। মানুহবোৰৰ পৰা আঁতৰি জীৱনৰ ৰাস্তাটো এতিয়া জেদৰ ৰাস্তাত লৈ আহিলোঁ। আকৌ এবাৰ কওঁ, মই সদায় সঁচা আছিলোঁ, মোৰ ভাৱনা পবিত্ৰ আছিল। মই কেতিয়াও আনৰ বেয়া বিচৰা নাই, মই কেতিয়াও আনক বিশ্বাসঘাত কৰা নাই। কিন্তু তোমাৰ অভ্যাসবোৰে বেয়া, তুমি এতিয়াও বুজি নাপাবা সেই কথা। মই মাত্ৰ এতিয়া কৰ্মহে কৰি যাম, অকলেই যুঁজি যাম এই জীৱন যুঁজত। মই জানো এদিন নহয় এদিন মোৰ বিজয় নিশ্চিত। দেশত মোৰ নাম নহয়, আনকি বিশ্বত দেশৰ নাম ৰাখি যাম। ইমানেই সপোন।